এয়া গৰু চাদৰ কাৰণে লাও বেঙেনা হালধি থেকেৰা সব দি পেলাই চাদৰ কাৰণে গৰু প্ৰস্তুত কৰা হৈছে। লাও কুটু কুটু বেঙেনা কুটু কুটু যেতিয়ালৈকে পইচা নিপিয়ে চোতা লপা নুঠো। আৰু এয়া হালধি হয় আৰু ঘৰৰ সৰিয়হ মানে পিচি আনি পেলাই তেল বনাই লোৱা হৈছে এইবোৰ। আৰু এয়া মাটিমাহ হয় আৰু গৰুৰ মৰাপাতৰ পঘা হালধি পানীত তিয়াই থোৱা হৈছে। এয়া নতুনকৈ নতুন পঘা পিন্ধোৱা হ'ব। এয়া লাও বেঙেনা আৰু তিয়ঁহ থেকেৰা হালধি থেকেৰা আমি এতিয়া গৰু নোৱাবলৈ গৈ আছোঁ। খুৰাই প্ৰথমতে মাহ দি পেলাই গৰুক ফুট দিছে। গোটেইকেইজনী গৰুক আমাৰ ঘৰৰ যিকেইজনী গৰু আছে মাহ দি পেলাই ফুট দিছে। তাৰপিছত কিবা হালধি পানী খুৱাইছে, এইটো খুৱাব লাগে বোলে। আগতে আমাৰ বাঁহৰ চুঙাত বনাই পেলাই খোৱা হয়, কিন্তু বাঁহৰ চুঙাত খুৱাবলৈ অসুবিধা হয়, সেইবাবে এবাৰ বটল দিয়ে খোৱা হৈছে। আমি চবেই মিলি পেলাই তেল ঘঁহিলোঁ। মই কেমেৰা কৰি থাকোঁ দিব আমাৰ টিকলি তই গৌ নহবি মই মানে বগা গৰুজনী বাছি লৈছোঁ, কালাৰটো ভাল হ'ব মানে হালধি ঘঁহি দিব। চ' মই বগা গৰুজনী বাছি লৈছোঁ। আচলতে ঘৰত গৰু থাকিলে আচলতে সঁচাকৈ বহাগৰ বিহুৰ দিনাখন গৰু বিহুৰ দিনাখন বৰ ভাল লাগে। গৰু বিহীন আচলতে বহাগৰ বিহু মূল্য নাই বুলি মই ভাবোঁ। গধূলি ক'ত গাবি তই? মই আৰু কোনে গাম? পইচা কিন্তু মোকো লাগিব ভাগ। দিয়ক লগাওক লগাওক। আচলতে যেনেকৈ নহওক, যিমান কৰ্মব্যস্ততাৰ মাজতো আচলতে মই হ'লোঁ বা খুৰা হ'লোঁ আমাৰ বৰ্তমান সকলোৱে আচলতে মানে গৰু বিহুৰ দিনা এই পৰম্পৰাখিনি আমাৰ পালে। আৰু ইয়াৰ পিছতে আমাৰ গোঁসাই ঘৰত আমি চবেই একেলগে মিলি প্ৰসাদ খাওঁ। আচলতে চবেই ইয়াৰ পিছত গা পা ধুই, এবাৰ গা ধোৱা হ'ল গৰু নোৱাবৰ কাৰণে, গৰু নোৱাৰ আগত আমি গা ধুই লৈছিলোঁ চবেই। তাৰপিছত গা ধোৱাৰ পাছত আকৌ গোঁসাই ঘৰত পুথি পঢ়িব, তাৰপিছত প্ৰসাদ জলপান সেইবোৰ চব একেলগে খোৱা হয় আৰু। দেই ফাকুৱা বুলি ভাবিছে বোলা দেই আমাৰ একেই কালাৰ ন দুটা হয়নে? অকমান ৰ'দত ঘূৰ কাৰণেহে তেনেকুৱা ক'লা পৰিছে অকমান। কি হাঁহি চা ঐ এইপিনে চা বুনু এইপিনে কিয় কান্দিছ?
ভগৱানে চব দিলে সেই কালাৰটোহে নিদিলে মোক আৰু গতিকে মই মানে ভাবিছোঁ হালধি ধুলে বোলে অলপ মানুহৰ ৰংটো বোলে উজ্জ্বল হয় সেইকাৰণে যিমান পাৰে লেপি দিছোঁ আৰু মানে গৰুৰ নোৱাওঁতে যিখিনি হালধি বাচি থাকে সেইবোৰ হালধি আচলতে ঘঁহাবলৈ ভাল গাৰ ছাল তালৰ কাৰণে ভাল বোলে বেমাৰ চেমাৰ কাৰণে নালাগিল যে আমি লাও বেঙেনা মাৰিলোঁ গৰুক এতিয়া গৰুক পথাৰলৈ নিয়া হ'ব আকৌ আবেলি অনা হ'ব আনি পেলাই জাক দিয়া হ'ব মাখিয়তী পাতে কোবাই ঘৰলৈ অনা হ'ব সেই পৰম্পৰাখিনি আমি সদায় কৰি আহিছোঁ আৰু কৰি যাম আৰু বিশেষ একো নাই পিছৰখিনি দেখাব নোৱাৰিম কিন্তু সেইটো সময়লৈ আমি চাগে হুঁচৰি গাবলৈ যাম গাঁৱত গতিকে পিছৰ আমি মাখিৰ পতে কোবোৱা গৰু জাক দিয়া পিঠা খোৱা সেইখিনি সেই সময়ত মই ঘৰত নাথাকিম আচলতে হুঁচৰি অনুষ্ঠান কৰিবলৈ যাম